এটা খবৰ আপোনালোকৰ বাবে লৈ আহিছো। চিৰাঙৰ বিভিন্ন প্ৰান্তত আৰক্ষীৰ এইবাৰ অভিযান চলিছে আৰু সেই অভিযানৰ অন্ততে আৰক্ষীয়ে বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। চিৰাঙৰ ৰুণিখাটাত বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। বিভিন্ন স্থানত আৰক্ষীয়ে অভিযান চলাইছিল আৰু দুটা পৃথক স্থানৰ পৰা বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ উদ্ধাৰ কৰিছে আৰক্ষীয়ে। ৰাণীপুৰৰ পৰা দুটা মেগজিন, এটা AK ছিৰিজৰ ৰাইফল জব্দ কৰিছে আৰক্ষীয়ে। লগতে 50 ৰাউণ্ড সজীৱ গুলী আৰু এটা 7.62 mm পিষ্টল জব্দ কৰিছে। আনহাতে আমলাইগুৰিৰ পৰা 9 mm কাৰ্বাইন, এটা মেগজিনো জব্দ কৰিবলৈ সক্ষম হৈছে। লগতে 7টা পিষ্টল মেগজিন, 2টা চাইনিজ হেণ্ড গ্ৰেনেড আৰু 25 জাই গুলীও আৰক্ষীয়ে জব্দ কৰিছে। এই বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। আৰক্ষীয়ে এক অভিযান চলাইছিল চিৰাঙৰ বিভিন্ন প্ৰান্তত, তাৰ পাছতেই ৰুণিখাটাত এই বৃহৎ পৰিমাণৰ অস্ত্ৰ ভাণ্ডাৰ তেওঁলোকে উদ্ধাৰ কৰিছে। ৰাণীপুৰৰ পৰা 2টা মেগজিন, 1K ছিৰিজৰ ৰাইফল জব্দ কৰা হৈছে। 50 ৰাউণ্ড সজীৱ গুলী আৰু এটা 7.62 mm পিষ্টল জব্দ কৰা হৈছে। আনহাতে আমলাইগুৰিৰ পৰা 9 mm কাৰ্বাইন, এটা মেগজিন জব্দ কৰাৰ লগতে 7টা পিষ্টল মেগজিন, 2টা চাইনিজ হেণ্ড গ্ৰেনেড আৰু 25 জাই গুলী জব্দ কৰিছে। আমি অলপ এইটোৰ ওপৰত কাম কৰি আছিলোঁ যে মানে 2-3 জেগাত ৱেপন ৰখা আছে বুলি খবৰ আহি আছিলে, কিন্তু কনফাৰ্ম হোৱা নাছিল। কালি ৰাতি অলপ কনফাৰ্মেশ্যন হোৱাৰ পিছত আৰ্লি মৰ্ণিং আমাৰ এডিচনেল এছ পি হেডকোৱাৰ্টাৰ, DSP হেডকোৱাৰ্টাৰ, CI ৰুণিখাটা আৰু আমাৰ শান্তিপুৰ এণ্ড ৰুণিখাটা BSO ষ্টাফ তেওঁলোকে অপাৰেট কৰিলে 2 জেগাত। তো আমলাইগুৰি বুলি জেগা এটাত জংঘলত 1 জেগাত AK-47 এটা, 2টা মেগজিন, 50টা ৰাউণ্ড এৰাউণ্ড লাইভ অনুমোদন আৰু এটা 10 পিষ্টল পোৱা হৈছে। তাৰপিছত আৰু এটা বেলেগ জেগাত আমলাইগুৰি ৰাণীপুৰত গৈ পেলাই তাত 7টা পিষ্টল উইথ মেগাজিন আৰু 20 ৰাইন্স অফ এমুনিশ্যন আৰু 2টা চাইনিজ গ্ৰেনেড পোৱা হৈছে। গতিকে এইখিনি লিগেলি উইটনেছ ইণ্ডিপেণ্ডেণ্ট তাৰে গাঁৱৰ মানুহৰ ওচৰত ইণ্ডিপেণ্ডেণ্ট উইটনেছৰ সন্মুখত চিজাৰ কৰা হৈছে আৰু প্ৰপাৰ লিগেল একশ্যন ইয়াৰ ওপৰত লোৱা হ'ব। বৰ্তমানলৈকে এতিয়া কাকো আটক কৰা হোৱা নাই, কিন্তু আপোনালোক যিহেতু জানে যে চিৰাং জিলাত বা BTLD এৰিয়াত আগতে বহুতো বিভিন্ন এক্সট্ৰিমিষ্ট গ্ৰুপ আছিলে, গতিকে নিশ্চয় এইটো কাৰোবাৰ হ'ব। তাৰ ওপৰত আমি এটা ইনভেষ্টিগেশ্যন কৰিলে গম পোৱা যায়।